দেখা পাইছে চাগে ফিনিশিংটো কেনেকুৱা হৈছে মই ফেনটো এটা অফ কৰি দিওঁচোন যেতিয়াৰ পৰা মানে চুলিবোৰ বাঢ়িছিল সৰুৰ পৰা তেতিয়াৰ পৰা এইখন চেলুনত মই কাটিছিলোঁ আৰু ইয়াৰ বিজয়দা বিজয়দা একদম সৰুৰ পৰাই মোক পাইছে যেতিয়া দেউতাই চাইকেলত লৈ আহে আহি কিনে এইখন চেলুনতে কিমান বছৰ হ'ল এইখন চেলুন 16-17 বছৰ হৈ গ'ল আৰু তেতিয়াৰ পৰা আমাক এইবোৰ যে ডিজাইন আগতে যেতিয়া ওৰাঙত আছিলোঁ তেতিয়া বিজয়দায়ে কৰি দিছিল তাৰপিছত গুৱাহাটীত যাওঁতে বাৰু বিভিন্নজনৰ হাত লাগিছে সেইটো বেলেগ কথা আৰু ক'ত শিকিছিল বিজয়দা এইবোৰ মানে মই প্ৰথম কলিকতা শিকিছোঁ তাৰপিছত দিল্লী শিকিছোঁ দিল্লী শিকিছিল চান্দনী চৌকত তাৰপিছত অসমতে কৰিলোঁ আৰু তাৰপিছত পাণ্ডৱতো কৰিছোঁ ভি এল চি চি তাই কিমান বছৰ ট্ৰেইনিং লৈছিল মোৰ ট্ৰেইনিংটো ধৰক কলিকতাটো 3 মাহ দিল্লীটো 3 মাহ আৰু ভি এল চি চি 4 মাহ মোৰ ভাল লাগে আচলতে ইয়াতে কটাই কিনি দাড়ি চুলি কটাই কিনি খুব ভাল লাগে খুব ধুনীয়াকৈ ফিনিচিংবোৰ খুব ধুনীয়া হয় দাদাহঁতে খুব ধুনীয়াকৈ কাটি দিয়ে আৰু বিভিন্ন সময়ত যেতিয়া মোৰ অসুবিধা হয় ঘৰলৈকে গুচি যায় ঘৰলৈকে গৈ কিনে ইমান ধুনীয়াকৈ সহায় কৰে গতিকে খুব ভাল লাগে সেইকাৰণে মই ভাবিলোঁ আজি যিহেতু ঘৰত আহিছোঁ বিহুৰ কাৰণে আৰু দাদাৰ ওচৰত আহিছোঁ দাড়িখিনি কটাবৰ কাৰণে দাড়িখিনি দীঘলৈ গৈছিল আৰু মই ভাবিলোঁ আজি যিহেতু ভিডিঅ' বনাই থাকোঁ মই ইউটিউবত গতিকে দাদাৰ এটা অলপমান বাইট লৈ লওঁ আজি দেখাই দিওঁ চেলুনখন এইখন হ'ল চেলুন ওৰাঙতে আছে যদি কোনোবাই ওৰাঙত আহে তেতিয়াহ'লে আহিব একদম বহুত পুৰণা চেলুন হয় ওৰাঙৰ বহুত পুৰণা হয় এইখন চেলুন আহিলে হ'ল খুব ধুনীয়াকৈ দাদাই কাটি দিব আৰু চেলুনখনৰ নাম কি আছে বিজয় হেয়াৰ ট্ৰিক্স গতিকে সকলোৱে আহিব বুলি আশা কৰিছোঁ একদম ওৰাং চাৰিআলিৰ যিখন ওৰাং থানা আছে ওৰাং থানাখনৰ ওচৰতেই একেবাৰে আৰু দেখাই আছোঁ কি কি কৰা হয় ইয়াতে গোটেইখিনি আপোনালোকক একদম সৰু ভিডিঅ' এটা বনাই দিলোঁ দেখালোঁ চেলুনখন এইটো কোনো ধৰণৰ প্ৰমোশ্যনৰ ভিডিঅ' নহয় দেই তো মোৰ ভাল লাগে কাৰণে দাদাহঁতক ভাল লাগে সৰুৰ পৰাই লগ পাইছোঁ সৰুৰ পৰাই দাদাহঁতেও মোক লগ পাইছে গতিকে সেইকাৰণে আজি আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিলোঁ যদি কোনোবা আহে ওৰাঙত আৰু ওৰাঙৰ যিসকলে চাই আছে এই ভিডিঅ'টো যদি কোনোবাই চাই আছে তেতিয়াহ'লে নিশ্চয় দাদাৰ চেলুনলৈ আহিব ইয়াতে এবাৰ কটাই চাব কেনেকুৱা লাগে যদি ভাল পায় তেতিয়াহ'লে নেক্সটবাৰ আহি থাকিব ইয়ালৈ গতিকে সকলোকে ভিডিঅ'টো চাবলৈ অনুৰোধ কৰিলোঁ আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে শ্বেয়াৰ কৰি দিয়ক তাৰে কামনা কৰিছোঁ